মই সঁচাই বৰ অকলশৰীয়া হৈ পৰিলোঁ। কাৰোবাক সঁচা অন্তৰে ভাল পাই মই ভুল কৰিলোঁ। মই জনা নাছিলোঁ যে কাৰোবাক সঁচা মনে ভাল পায় তাৰ বিনিময় মিছা মৰম, মিছা সহানুভূতি পাম। কিন্তু আজি তোমাক হেৰুৱাই মই বুজিব পাৰিছোঁ যে সঁচা ভাল পোৱাৰ বিনিময় মনত আঘাত পোৱা যায়। তোমাক লৈ জান মই বহু সপোন দেখিছিলোঁ, কিন্তু সেই সপোন যে কেতিয়াও পূৰণেই নহ'ব মই ভবাই নাছিলোঁ। মোৰ কি ভুলৰ বাবে মই এই প্ৰাপ্য পাইছোঁ নাজানো, কিন্তু সঁচাই জানো মই তোমাক আজিও সিমানেই ভাল পাওঁ যিমান আগতে ভাল পাইছিলোঁ। সেয়া উদঙাই তোমাক মৰম কৰিছিলোঁ, কিন্তু তুমি মোৰ মৰম, ভাল পোৱা একো নুবুজিলা। অপমান কৰিলা মোৰ ভাল পোৱা, মোৰ মৰম গছকি গলা তুমি। এবাৰ নাভাবিলা যে মই তোমাৰ অবিহনে কেনেকৈ জীয়াই থাকিম। মোক এবাৰো নুসুধিলা মই কি বিচাৰোঁ। মই কেৱল তোমাৰ পৰা সঁচা মৰম ভাল পোৱা বিচাৰিছিলোঁ, কিন্তু তুমি মোক আঘাত দিলা জানা, বহুত আঘাত দিলা। তুমি সুখত থাকা জান, মইনো কি থাকিম এনেকৈ জীয়াই গোটেই জীৱন তোমাৰ স্মৃতি সাৱটি। কেতিয়াবা নিজানত বহি অকলশৰে বহুত কান্দো, উৰে ৰাতি তোমাৰ কথা ভাবি ভাবি বুকুখন বিষাই যায় জান। মই বহুত ভাঙি পৰিলোঁ, নিজৰ বুলিবলৈ তুমিয়ে আছিলা, এতিয়া আৰু কোনো নাই আৰু নালাগে। ভাবিছিলোঁ মই আৰু জীয়াই নাথাকোঁ, কিন্তু মই মৰিবওতো নোৱাৰোঁ, কাৰণ মোক ভাল পোৱা মা দেউতা এতিয়াও জীয়াই আছে। মই মোৰ মা দেউতাৰ মৰম ভাল পোৱা আৰু তোমাৰ স্মৃতি সাৱটি সদায় জীয়াই থাকোঁ। তুমি সুখত থাকা জান।